রং বসন্ত উৎসব 2017 আগবাইছে এডিশন টি, স্টার আগরবাতি, ওয়াইল্ড স্টোন, সাই আরএনএস একাডেমি, ক্যাপস আর ভারতরাজ। বান্ধই পিছলি পৰিবা, এ বান্ধই পিছলি পৰিবা, এ বান্ধই পেডেলত নথবা, পেডেলত নথবা ভৰি, এ বান্ধই এৰি থৈ যোৱাতকৈ, এ বান্ধই মাৰি থৈ যোৱাহি, এ বান্ধই মাৰি থৈ যোৱাহি, এ বান্ধই ছিঙি থৈ মৰমৰ, ছিঙি থৈ মৰমৰ জৰি। দৰ্শকসকল, আজি ৰাতি বিহুৰ শেষ দিন, কাইলৈ উৰুকা, আৰু উৰুকা বুলি আমাৰ বাইদেউ আইতাসকল ইতিমধ্যে ব্যস্ত হৈ পৰিছে আখলত পিঠা পনা বনোৱাক লৈ, আৰু আমিও ব্যস্ত হৈ পৰিছোঁ আমাৰ ৰং বসন্ত উৎসৱ 2017 বিভিন্ন প্ৰতিযোগিতাসমূহক লৈ। ইতিমধ্যে আমাৰ বিচাৰকসকলে তেওঁলোকৰ আসনসমূহ শুৱনি কৰিলেহি। আহকচোন আমি পুনৰবাৰ তেওঁলোকক আপোনালোকৰ আগত চিনাকি কৰাই দিওঁ। আমাৰ সন্মানীয় বিচাৰকসকল হৈছে ভৱেন হাজৰিকা, সীমা কাকতি আৰু জীৱন ঘৰফলীয়া। তেনেহলে আহকচোন দৰ্শকসকল, আমি পলম নকৰি প্ৰথমে আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ, আৰু আমাৰ প্ৰতিযোগী হৈছে লখিমপুৰৰ হিমাশ্ৰী গগৈ। Yeah.
তই খালো নেমু টেঙা হেমুর সোন তরা দই কথা দিয়া গে ঐ কথা দিয়া গরে লোন দেহি হইতে হপতে হেমুর সোন তরা দই জীবনে মরণে হেমুর সোন তরা দই তোমার মরমি আলোই তোমার মরমি হিয়াল কোন খালি ভাত টুকলা সেন্দুরর ঝুনফুট মারিলি বুগারি হামেরালি গাত শ্রী গগৈ একেবাৰে মন ভুলুৱা হাঁহি আগলে এই হাঁহিটোৰে মোৰ লগতে দৰ্শকৰ মন নিশ্চয় তুমি জয় কৰিছা
পিছায় বিচারকসকলৰ মন জয় কৰিছেনে নাই সেইটো জানিবলৈ মন যোৱা নাইনে? মোৰ মন গৈছে। কিন্তু দৰ্শকসকল, এইখিনিতে আমি ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে দৰ্শকসকল, পলম নকৰি আহক আমি আগবাঢ়ি যাওঁ আমাৰ বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ। জীৱন দা, তোমাৰ নাচনালী সুন্দৰ, দলটোৱে ভালধৰণে তোমাক পৰিচালনা কৰিছে আৰু আখৰাৰ কিছু অকণমান প্ৰয়োজন আছিল। যি কি নহওক, কণ্ঠত জোৰ দিব লাগিব। তোমাৰ কণ্ঠটোৰ প্ৰতি অলপ তুমি চৰ্চা কৰিব লাগিব আৰু বিভাজনৰ কণ্ঠটো অলপ আমি অসুবিধা পাইছোঁ, সেইটো সুবিধা কৰি ল'ব লাগিব দেই। ধন্যবাদ, আগলৈ আৰু সুন্দৰ হওক তাৰে কামনা কৰিছোঁ। সীমা বাইদেউ, সুন্দৰ, ভাল নাচিছা, কঁকাল ভাঙিছা যদিও বেছিকৈ, অলপ কমকৈ ভাঙিলে বাহুৰ লগত সংযত ৰাখি বেছি ধুনীয়া লাগিব আৰু ভাগৰো কম লাগিব দেই। যিমান মানে কঁকালৰ লগত বাহুটো মিলাগে নাই, সেইটো মিলাই নাচিবা, ভাগৰো কম লাগিব আৰু নাচিও সুবিধা পাবা, হয় নহয়? নাচনি যেতিয়া সেইটো উদ্যম লাগিব, যাৰ কাৰণে আখৰা বহুত প্ৰয়োজন দেই। কষ্ট কৰা, বহুত ভাল হ'ব আগলৈ আশা ৰাখিছোঁ। ভৱেন দা, হিমাশ্ৰী, মই কৈছোঁ সুন্দৰ হৈছে, খালি তোমাৰ আঁঠুকেইটা অতিমাত্ৰা ভাগিছে, তুমি নিজে মন কৈছানে? খুব বেকা হৈ গৈছা, যিটো কাৰণে মাজে মাজে নাচখন পৰি গৈছে, কেতিয়াবা খুব দ্ৰুত হৈছে, আকৌ তললৈ গুচি আহিছে, হয় নাই? উঠিছে নামিছে, তুমি কিন্তু খুব সুন্দৰ নাচনি, ভাল বিহুতী হ'ব পাৰিবা। ধন্যবাদ হিমাশ্ৰী গগৈ, বিচাৰকসকলে সুন্দৰকৈ কৈ দিছে কি দুখ, সেইখিনিৰ ওপৰত মনোনিৱেশ কৰি আৰু যাতে আগুৱাই যোৱা, আমাৰ বিহুৱাই যাতে সুন্দৰকৈ হাঁহি থাকে তাৰে কামনা কৰিলোঁ। ধন্যবাদ দৰ্শকসকল, যদিও আপোনালোকে গম পাইছে যে আজি ৰাতি বিহুৰ শেষ দিন, তথাপি আমাৰ ৰং বসন্ত বাকৰিত এতিয়াও ৰাতি বিহু শেষ হোৱা নাই। তেনেহ'লে আহকচোন, এই ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ পৰা আমি এতিয়া ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ যাওঁ আৰু আমাৰ প্ৰতিযোগী হৈছে চেও হুঁচৰি দল ডিব্ৰুগড়ৰ পৰা। Thank you.
কিনো গো ধুলি রে ভু, এ বাখর মনি তিন
মনি চিরালোই নহলি বাখর মনি কেসাই নো খালু হেতেন কেসাই নো খালু হেতেন মই উপভোগ করিল, নিশ্চয় আমার দর্শক সকলে উপভোগ করলে।
কিন্তু আমার বিচারক সকলে উপভোগ করলে না নাই সেয়া আমি গম পাম। কিন্তু এইখিনিতে সময় হয়েছে পুনৰ এটি চমু বাণিজ্যিক বিরতি লওয়ার। বিরতির পিছত পুনৰ উভতি আহিম রং বসন্ত উৎসব 2017 মাজলে। রং বসন্ত উৎসব 2017 মাজলে বিরতির পিছত পুনৰ স্বাগতম জানাইছো। দর্শক সকল আহক, পলম নকৰি আমি পুনে পুনে আমার বিচারকর কাষলে যাও। মই প্রথমে যাব বিচাৰিছো ভবেন্দাৰ কাষলে। ভবেন্দা আহা। হয়, তোমাৰ ফালৰ পৰা তিনি নম্বৰ বিহুৱতী গৰাকী। হয়, আৰু এইফালে তিনি নম্বৰ বিহুৱাজন। এটা নম্বৰ মিলাই আছে, তিনি নম্বৰ তিনি নম্বৰ। আগলৈ আহিবলৈ দিয়া, আগলৈ গলে গম পাইছে। তোমালোক দুইজনকে পৰৱৰ্তী ৰাতি বিহুত নিষিদ্ধ কৰা হৈছে। কি হল তোমালোকৰ, তোমালোকৰ দোষটো ক'ত? গাতেগা লাগিলে সম্ভৱ। গম পোৱাই তুমি কেলে লগাইছিলা দুইজনে? একদম মিলাই আছে আৰু নে, ৰাতি বিহু আজি শেষ হ'ব, ৰাতিপুৱালে পলাম, তেনেকুৱা মনোভাৱ নেকি? গম পাইছোঁ তোমালোকৰ কথা, পুৱাই পলাবা, গতিকে বিহুখন শেষ হ'বলৈ নিদিয়াই ভাল হ'ব নেকি, নহয় জানো? তোমালোকে ৰাতি বিহু ক'ৰবাত দেখিছিলা নে? হয়, দেখিছিলোঁ, তিনিচুকীয়া কাষপথাৰ। তিনিচুকীয়া কাকোপথাৰ কেতিয়া দেখিছিলা? মই যোৱা বছৰ গৈছিলোঁ চাবলৈ দেউতাৰ লগত। কেনেকুৱা দেখিছিলা? ৰাতি বিহু ভ্ৰমক লৈ ল'ৰাৰ ছোৱালী বেলেগ বেলেগকৈ, আৰু তাৰ এজন মানুহ থাকে মেইন মানুহ যিজন, সেই মানুহজনৰ মানে মাইকী মানুহ আৰু মতা মানুহ বেলেগ বেলেগ ৰখি আহে হাতোলা হিচাপে। ডেকা পৰা গাভৰু পৰা? অঁ, ডেকা মানে ছোৱালীৰ ফালৰ পৰা মাইকী মানুহ এজনী থাকে, আৰু ল'ৰাৰ ফালৰ পৰা এজন বুঢ়া মেথা এজন, আৰু মাজত এডাল ডাং পাৰি থাকে। ছাইডে ছাইডে এফালে ছোৱালীয়ে আৰম্ভণি কৰে, এফালে ল'ৰাই আৰম্ভণি কৰে। ছোৱালীয়ে টকাটো দি ল'ৰাক ইংগিত দিয়ে ৰাতি বিহুৰ মানে যোজনাৰ যোৰা নামবোৰ আৰম্ভণি কৰিবৰ কাৰণে। আৰু ৰাতি বিহুৰ কথা তুমি বেলেগ একো নাজানা? দেউতাৰ পৰা শুনি থাকোঁ কিছুমান কথা। কি শুনিছা আৰু কোৱাচোন। ৰাতি বিহু বুলি কওঁতে সাধাৰণতে ডেকা ছোৱালী, ডেকা আৰু ল'ৰাৰ মাজৰ যোনটো প্ৰেম প্ৰীতি ভাৱ, সেই ভাৱটো আঁতৰাই ইংগিত হিচাপে মানে গানৰ থ্ৰুৱেদি বুজাব বিচাৰে। বিহু নাম, সেইকাৰণে ৰাতি বিহুত যোৰা নাম, জাউৰীয়ে জাউৰীয়ে যোৱা নাম লাগে। হয়, নামৰ প্ৰাধান্য বেছি। হয়, বাদ্যতকে নাচতকে নামৰ প্ৰাধান্য বেছি। আৰু যিডাল তাত আমি ৰেখা আমি নিজে কল্পনা কৰি ল'ব পাৰোঁ বা ৰেখা এডাল দিয়া থাকে, সেই ৰেখাডাল কেতিয়াও অতিক্ৰম কৰিব নালাগে, অতিক্ৰম কৰিব নালাগে। তোমালোকৰ বিহুত সেই বিহুৱাজনে আৰু সেই বিহুৱতীগৰাকীয়ে দুবাৰকৈ অতিক্ৰম কৰিছে, সেইকাৰণে আমি তেওঁলোকক পৰৱৰ্তী ৰাতি বিহুৰ কাৰণে আজিৰ পৰা বঞ্চিত কৰি তেওঁলোকৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ আপোনালোকৰ মাজত। বিহু নামখিনি মোক খুব ভাল লাগিছে, অতি মনোগ্ৰাহী। ধন্যবাদ। আৰু আমি যেতিয়া আৰু ভাল হওক, আৰু কিবা এটা বিচাৰোঁ, তেতিয়া আৰু কিবা এটালৈ আমি গৈ থাকোঁ, হয় নাই? সাজপাৰত তোমালোকে গুৰুত্ব দিবা, ধন্যবাদ। এবাৰ সীমা বাইদেউৰ কাষলৈ যাওঁ। বিৰাট ভাল লাগিছে, মোৰ ক'বলগীয়া একোৱেই নাই, ক'লেই গোটেইখিনি, নহয় জানো? একো ক'বলগা নাই, আৰু ভাল হওক আশা ৰাখিছোঁ, বিৰাট বিৰাট ভাল হওক। আৰু উখক এগৰাকী কিন্তু অকণমান হাউলি নাছিলে, আৰু ভাল লাগিব, হয়নে? ধন্যবাদ। জীৱনদা, বিহুখন সুন্দৰ হৈছে, বিহুখন পকিছে, আচলতে বিহু পকে বুলি কয় যে বিহুখন পকিছে, গগনাখন সুন্দৰ হৈছে, আৰু বিশেষকৈ নামৰ গাঁথনি, যিটো নামৰ গাঁথনিটো সুন্দৰ হৈছে। আৰু এইখিনিতে এষাৰ কথা ক'ব লাগিব, ৰং বসন্ত উৎসৱৰ এইখন মঞ্চই হুঁচৰি, মুকলি বিহু, ৰাতি বিহুৰ যি পাৰ্থক্য, সেই পাৰ্থক্যটো বৰ্তাই ৰাখিছে। সঁচাকৈ ৰং বসন্ত এখন এনেকুৱা মঞ্চ যিখন মঞ্চৰ জৰিয়তে হেৰাই যাব খোজা ৰাতি বিহুক কেৱল পুনৰ জীৱন দিয়াই নহয়, এই মঞ্চতে আমাৰ বিচাৰকসকলে আঙুলিয়াই দিয়ে এই বিহুৰ স্বকীয় পৰম্পৰা। চেওঁ হুঁচৰি দল, তোমালোক সকলোলৈকে থাকিল অশেষ শুভকামনা। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে এই ৰং বসন্তৰ বাকৰিত উপভোগ কৰিলে ৰং বসন্ত ৰাণী প্ৰতিযোগিতা আৰু ৰাতি বিহুৰ প্ৰতিযোগিতা। তেনেহ'লে আহক এইবাৰ আমি আগবাঢ়ি যাওঁ ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ, আৰু আমাৰ প্ৰতিযোগী হৈছে শিৱসাগৰ নাজিৰাৰ সুনীত গগৈ।
ওই বিহু বিনন্দিয়া ওই বিহুরে মমিথা মাত ওই বিহুরে মমিথা মাত ওই বিহু ওই
নিশ্চয় মোৰ লগতে আমাৰ দৰ্শকসকলেও এই পৰিৱেশন উপভোগ কৰিলে। পিছে আমাৰ বিচাৰকসকলৰ কথা আমি গম পাম, কিন্তু তাৰ বাবে আপুনি অলপ সময় অপেক্ষা কৰিব লাগিব, কিয়নো দৰ্শকসকল এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে দৰ্শকসকল পলম নকৰি আহক আমি পোনে পোনে বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ। বিহু সুন্দৰ হৈছে, বিহুৱা হিচাপে ভালেই হৈছে, খালি নাচন শৈলীটোত অকণমান জঠৰতা অনুভৱ কৰিছোঁ, হয়নে বাৰু? হয়, ধন্যবাদ। সীমা বাইদেউ, বিৰাট ভাল লাগিছে চাই, ধন্যবাদ। নাচখিনি বিশেষকৈ অলপ কমকৈ নাচা গ'ল, কচাই চাইটো নাচিলে আৰু ভাল লাগিলহেঁতেন, নহয় জানো, হয়নে? বাকী যোনটো বাদ্য যোনটো অসুবিধা বজাবলৈ, সেইটো নবজোৱাটোৱে ভাল, হয়নে নহয়? বেয়া হোৱাতকৈ নবজোৱাটোৱে ভাল, আৰু বজালে পূৰা জানি বুজি বজাব লাগে, নহ'লে বজাব নালাগে। বাকী সমুদায় অতি সুন্দৰ, ভাল লাগিছে। ভৱেন দা, তুমি তিনিটা আঞ্চলিক পৰম্পৰা দাঙি ধৰিছা, আঞ্চলিক বৈশিষ্ট্য। প্ৰথম তুমি যে নাচিছিলা, এটা ভৰি আগলৈ দি এটা ভৰি পাছলৈ দিছে, হয় নাই? সেই নাচটো ক'ৰ নাচ, কি নাচ জানানি নাচটোৰ কথা? নাই নাই, নাচিবলৈ ভাল লাগে বা তেনেকৈ লৈ আহিলোঁ, ক'ব পাৰিবানে নাচটোৰ কথা? গোলাঘাটৰ হুঁচৰি, ঠেঙাল হুঁচৰি দলে এনেকুৱা নাচ দেখা পোৱা যায় গোলাঘাটৰ ঠেঙালত। হয়, এইটো গোলাঘাটৰ এটা বৈশিষ্ট্য। হয়, গোলাঘাটত এজন মানুহ আছিল, মানুহজন ঢুকালে, সেই মানুহজনক ঢেঁকী বুলি জানে, তেওঁ বেলেগ কিবা নাম আছিলে নাজানো, তেওঁক ঢেঁকী বুলি জানে, এই নাচটোৰ কাৰণে তেওঁ বিখ্যাত। আৰু তুমি এটা বৰলা নাম গালা লাষ্টত, শেষত, হয় নাই? কি গালা? এই বৰলা চৰিত্ৰটো ক'ত পায়, বৰলা নামটো ক'ত পায়, ক'ত বিখ্যাত বৰলা? যোৰহাট। অঁ, তুমি সুন্দৰ চৰ্চা কৰিছা। বাইদেউ তোমাক কি সাপে খালে, হয় নহয়? বেজেও পৰা নাই, জৰা ফুকা কৰিব, খুব সুন্দৰ। আচলতে একো একোটা বৈশিষ্ট্য লৈ বিহু নাম বা বিহু নাচবোৰ হ'ব লাগে, এটা আঞ্চলিক পৰম্পৰা, আঞ্চলিক বৈশিষ্ট্য আনিব লাগে। খালি তুমি নাচত অকণমান গুৰুত্ব দিয়া,
যেহেতু বৰ বিহুৱা, তুমি নিজে গাই ভাল পোৱা কাৰণে বিহু নাম বেছিকৈ গাইছা, কিন্তু নাচত একেবাৰে গুৰুত্ব দিয়া নাই বুলি কৈছোঁ। আমাৰ বহুত বহুত শুভেচ্ছা আছে, আগবাঢ়ি যোৱা। ধন্যবাদ সুনীত গগৈ। বিচাৰকসকলে সুন্দৰকৈ ভাল দিশটো যেনেকৈ আঙুলিয়াই দিলে, ভুলবোৰো আঙুলিয়াই দিছে। আশা কৰোঁ সেইবোৰৰ ওপৰত মনোনিৱেশ কৰি আপুনি আৰু বহুত দূৰ আগুৱাই যাব পাৰে। ধন্যবাদ। দৰ্শকসকল, চাওঁতে চাওঁতে আজি এই খণ্ডটিৰ সামৰণি সময় আহি পৰিল। কৈছোৱেই নহয়, কাইলৈ উৰুকা। ইতিমধ্যে ঘৰে ঘৰে আইতা বাইদেউসকলে জা জলপান পিঠা পনা বনোৱাৰ ব্যৱস্থা কৰিলেই। যুঁজাটো ময়ো চলাব লাগে, নহয় জানো? গতিকে মই এতিয়া আপোনালোকৰ পৰা মাগিম বিদায়। কিন্তু পুনৰ প্ৰতিশ্ৰুতি থাকিল আপোনালোকক লগ পোৱাৰ একেটা সময়তে আৰু এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ৰং বসন্ত উৎসৱ 2017 ইন এছ'চিয়েচন উইথ ফেয়াৰ এণ্ড লাভলী সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তি, ৱাইল্ড ষ্টোন, সাই আৰ এন এছ একাডেমি, কেপছ আৰু ভাৰত ৰাজ।